বিশ্বজিৎ দৈমাৰীয়ে কি কৈছে মই কথাটো এতিয়ালৈকে ভালকৈ শুনা নাই বাৰু, তথাপিও যদি এই ধৰণৰ কথা কৈছে এইটো তেখেতে কোনটো এংগুলত কথা কৈছে মই নাজানো, কিন্তু সেইটো কথা কথা ক'বলৈ গ'লে কোৱাৰ যোগ্য কথা নহয়, ক'বলগীয়া কথা নহয়। কি প্ৰসংগত ক'লে মই গোটেইখিনি একেলগে শুনা নাই, কিন্তু কথাকেইটা শুনাৰ পাছত মই ফালৰ পৰা ষ্টেটমেণ্ট এটা দিলে ভাল হয়। কিন্তু আপোনালোকে যিধৰণে কৈছে সেইধৰণে যদি কথা কৈছে সেইটো তেনেকুৱা তেনেকুৱা ধৰণৰ কথা ক'ব লাগে বুলি মই মোৰ ফালৰ পৰা মই নাভাবোঁ, আৰু মই হ'লে কেতিয়াও নকওঁ। নহয় চব বিদ্যুতৰ বিল বঢ়া আৰু গেছৰ দাম বঢ়া এই গোটেই কথাবিলাক এটা ছিষ্টেম আছে, এই ছিষ্টেমতে কোনো কাৰোকো মন গৈলে ইচ্ছা কৰিলে এতিয়া গেছৰ দাম বঢ়োৱাৰ কথা কৈব নোৱাৰে। এতিয়া গেছৰ অনা মেলা ইত্যাদি এই গোটেই কথাটো এটা গোটেই ইণ্টাৰনেশ্যনেলি এটা ছিষ্টেমত সোমাই আছে। সেইকাৰণে এতিয়া কেতিয়াবা এইবিলাক কথা আহে, গেছৰ দাম কমেও, কমিলেওতো কোনোদৰে এইটো কথা নকয়, কিন্তু বাঢ়িলে কয়। কিন্তু এটা ছিষ্টেম আছে, এই ছিষ্টেমত আপোনাৰ কেতিয়াবা এইবোৰ কথাত বাঢ়ে নাবাঢ়ে বুলি মই ক'ব নোৱাৰোঁ। কাৰণ এই বস্তুটোৱে হ'ল আমি লোকৰ ওপৰত নিৰ্ভৰশীল, আমি গাল্ফৰ ওপৰত নিৰ্ভৰশীল। গাল্ফত জাহাজত আহে, জাহাজত কেলকাতাত নামে, কেলকাতাৰ পৰা আমি আকৌ আনি পেলাই নৰ্থ গুৱাহাটীত নমাওঁ, গোপানাৰীত নমাওঁ, শিলচৰত নমাওঁ। এই ট্ৰেন্সপৰ্টেশ্যনৰ গোটেই খৰচ ইত্যাদি এইবিলাকৰ কথা লৈ পেলাই কেতিয়াবা গেছৰ বঢ়াটো এটা হয় আৰু ডিমাণ্ডৰ ওপৰতো ইয়াৰ দাম বেছি হয়। চৰকাৰে কিন্তু কনচাৰ্ণ, চৰকাৰে যিমান পাৰে ইয়াক কমাই ৰখাৰ কাৰণে চেষ্টা কৰিছে, ছাবচিডাইজো বহুতখিনি কৰা হৈছে। তাৰোপৰি যদি চৰকাৰে যেতিয়া নোৱাৰে তেতিয়া এইটো অলপ বঢ়োৱাৰ ব্যৱস্থা কৰে। তথাপি আমি ভাবিছোঁ যে এইটো ৰাইজৰ সেৱাৰ কথা চিন্তা কৰি যদি এইটো মূল্যবৃদ্ধিটো ৰাখিব পাৰে তেতিয়াহ'লে নিশ্চয় ভাল হ'ব।